দাদা, মোৰ এই ফোনটো আপুনি ৰাখক, ভিতৰত বোলে ফোন চেলাউড নহয়। আৰু শুনক, যদি মায়ে ফোন কৰে তেওঁক একো নক'ব, কিন্তু যদি দেৱীবাই ফোন কৰে তেতিয়া সঁচাটোৱেই ক'ব। প্ৰকৃত সত্যটো তেখেতেহে জানিব। সঁচাকৈ যদি মানুহজনে ছুইচাইড কৰিছে তেতিয়াহ'লে কিন্তু বৰ বেয়া কাম কৰিছে। এইটোৱে সমস্যাৰ সমাধান নকৰে নহয়, বৰং সমস্যাৰ সৃষ্টি কৰিবহে। মই আহোঁ। জানিবলৈ চাওক দেৱী আজি নিশা 7 বজাত, 8:30 বজাত আৰু 10:30 বজাত কেৱল ৰেঙনিত।